আনবক্সিং কৰিম বয়া M1 মাইক কেনেকুৱা ধৰণে বক্সটো আহিছে এবাৰ দেখাই দিছোঁ বয়া M1 চাই ল'ব পাৰে এইটো লগত আহিছে মোবাইল হোল্ডাৰ মোবাইল ষ্টেণ্ড ৰাখিব পাৰিব আৰু কিবা আছে নেকি চাই ল'ব পাৰে रहा नहीं जाता तड़प ही ऐसी है ना नहीं सोके এইটো খুলিম ইয়াৰ ভিতৰত কি আছে মই আমি চাম ফাৰ্ষ্টতে ভিতৰত কি আহে হেতু নাজানো কিমান ভাল হয় কি বেয়া হয় কিন্তু এটো মজা লাগিছে বেগটো লেদাৰ আছে লেদাৰ মজা সাইড এটা আছে সাবল প্ৰয়োজন নাই এখন ভালো এটো মাইকটো বয়া মাইকটো আপোনাৰ এটো লেন্থটো আপোনাৰ দীঘল আছে 6 মিটাৰ দীঘল বহুত দূৰৰ পৰা যাব এটো সব ইয়াতে দেখৰ অলপ মেৰাই থোৱা হৈছে আৰু এটো তাৰমানে মেইন সুইচটো এ দুটা অপচন আছে এটা ক্যামেৰা ফোকাস কৰি দেখাই দিছো ক্যামেৰা কাৰণে দিয়া হয় আৰু স্মাৰ্ট ফোনৰ কাৰণে ওপৰত আপোনাৰ ক্যামেৰা আৰু তলটোত স্মাৰ্টফোন ইয়াৰ ভিতৰত আছে বেটাৰী লগাব পৰা বেটাৰী লগাব পৰা যাব তাৰ ভিতৰত আৰু কি আছে আমি চাওঁ এটো ক্লিপটো আমি লগাই লওঁ মাইকত প্ৰথমে লগাওঁ এটো ইজিতে লাগি গ'ল মাইক ইয়াত নেক ক্লিপ এনেকৈ লগাব পৰা যায় তাৰপিছত আছে মেনুৱেল বাকী এইটো কম্পিউটাৰত ভৰাব পাৰিব এইটো কম্পিউটাৰৰ কাৰণে এইটো মোবাইল পিন মোবাইল জেকত এইটো কম্পিউটাৰত ভৰাব পাৰিব নহ'লে আপোনাৰ মাইকত যদি আপুনি মাইকটো লগাই ল'ব পাৰে তেতিয়া আপোনাৰ নইজটো অলপ কম আহিব to fit হৈ গ'ল এটো বেটাৰী 1.5 ভোল্ট বেটাৰী এটো বেটাৰী খুলি পিনি এটো এবাৰ লগাই চাওঁ এটো সম্পূৰ্ণ খুলিলো খোলা পিছত আপোনাৰ বেটাৰীটো ইয়াত লগাই দিও কি দিয়ে চাওঁচোন এটা টেস্টিং কৰি চাম ইয়াৰ এতিয়া বৰ্তমান মই ৰেকৰ্ড কৰি আছো উইদাউট মাইকত কৰি আছো এতিয়া বয়া মাইকে আৱাজটো কেনেকুৱা আহে তাৰ আপোনাৰ লগাই চাম বলক টেস্টিং কৰি চাম এতিয়া মই ব্যৱহাৰ কৰি আছো বয়া M1 মাইক যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া হলে আপুনি ডেসক্ৰিপচনত মই আপোনালোকৰ লিংকটো দি দিম বেছি প্ৰাইচটো ইমান হেভি নহয় কিন্তু ইউটিউবাৰৰ কাৰণে প্ৰত্যেকজনৰ কাৰণে এটো মাইক বহুতে ভাল বুলি কোৱা শুনিছো আৰু মই ব্যৱহাৰ কৰিলে আজি গম পাম কেনেকুৱা ভাল নে বেয়া যদি আপোনালোকে আগৰ ভিডিওটো আগৰ প্ৰথমখিনি চাইছে তেতিয়া হলে তাৰখিনি আৰু এতিয়া বৰ্তমান যোনখিনি মই মাইকৰ লগত ব্যৱহাৰ কৰি কথাখিনি কৈ আছো তাৰ লগত মিলাই চাওক যে মাইকটোৰ অবিহনে মাতটো কেনেকুৱা আহে আৰু বৰ্তমান মাইকটো লগাই কেনেকুৱা আহিছে আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাবলৈ আহিছে তেতিয়া হলে চেনেলটো লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাষত থকা ঘণ্টাটো দবাই দিবলৈ কেতিয়াও নাপাহৰিব নহলে মোৰ ভিডিও নাপাব পাৰে বাৰু যি কি নহওক আপোনালোকে চাব পাৰে উইদাউট মাইক আৰু মাইকৰ সৈতে সাউণ্ডটো কেনেকুৱা আহিছে আৰু আগৰ ভিডিওটো মই যিমানখিনি কৰিছিলো তাৰ আগত সেইখিনি আপোনাৰ বিনা মাইকত কৰিছিলো আৰু এতিয়া মই ব্যৱহাৰ কৰি আছো বয়া M1 মাইকটো
এতিয়া চাব পাৰে আপোনালোকে বয়া M1খিনি কিমানত ভাল বেয়া সেইটো আপোনালোকে ডিসাইড কৰিব পাৰে এইটো লোৱাটো ভাল নে বেয়া কিন্তু প্ৰায়ভাগ ইউটিউবাৰে বয়া M1টোৱে ব্যৱহাৰ কৰে কিন্তু এই ব্যৱহাৰ কৰাৰ বাবে মই জানি চাইছো টেষ্ট কৰো চাও কেনেকুৱা আহে মই এবাৰ টেষ্ট কৰি চাও বয়া M1 भाई मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ আৰু এটা কথা ক'বলৈ ভাবিছিলোঁ আপোনালোকে ভাবিছে চাগে মই জেকেট পিন্ধি ইমান গৰম দিন পালে সেই চত মাহত ভিডিঅ' বনাই আছে কিন্তু মোৰ স্বাস্থ্যটো বৰ এটা ভাল নহয় সেইবাবে মই জেকেট পিন্ধিব লগা হৈছে ঠাণ্ডা হৈ গৈছে ঠাণ্ডা লাগিছে গাটো আৰু জ্বৰ অনুভৱ হৈ আছে সেইবাবে মই জেকেট পিন্ধিব লগা হৈছে বাৰু যি কি নহওক আগন্তুক ৰঙালী বিহুৰ সকলোৱে ভালে কুশলে যাব তাৰে কামনা কৰিলোঁ আজিৰ ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টাটো দবাই দিব ধন্যবাদ জয় আই